আজি বটম পূজা কৰি আছে, তো দেখুৱাম। তো পূজা কৰি আছে বটম, তো আহক আমি যাওঁ তাতে দেখুৱাম। এতিয়া চাওক এইবিলাক বটম মাৰি আছো। এয়া বটম, এইটো চাওক বটম মাৰি আছো, আৰু মাৰি আছে চাওক। এইবিলাক মানুহ আছে, তো সকলো আছে চাওক, মাৰি আছে বটম, আমিও মাৰি আছো চাওক বটমবিলাক। তো মাৰা হৈ আছে, বৰষুণ দি আছে চাওক। এইবিলাক বৰষুণৰ কাৰণে কি অৱস্থা হৈ আছে,